ভিডিও দিব পৰা নাই মানে আৰু বহুতে কমেন্টো কৰি আছে যে দাদা আপুনি ভিডিও কিয় দিয়া নাই মই ভিডিও কৰিবলৈ মানে তেনেকৈ সময় পোৱা নাই গতিকে দুখীয়া মানুহটো কাম কৰিব লাগে ডিউটি নগ'লেতো আজি এক কেজি চাউল কিনিবৰ কাৰণে যিহেতু পইচা নহয় গতিকে মানে ভিডিও বনাব যাব পৰা নাই আজি এটা বিশেষ এনেকুৱা ব্লগ নহয় আৰু আপোনালোকক দেখাম বুলি আহিছোঁ এটা ভিডিঅ' কালি অলপ কাম কৰিছিলোঁ কামটো মানে আধাখনীয়া হৈ থাকিলে আজি অলপ শেষ কৰি আহোঁ বুলি ভাবিলোঁ আকৌ আপোনালোকক দেখুৱাম কি কাম কৰোঁ আৰু চাই থাকক আপোনালোকে গৈ আছোঁ দেখুৱাম আপোনালোকক সকলোখিনি আৰু থাইমেলত দেখা পাই নিশ্চয় গম পাইছে চাগে চাই থাকক ক'ত গৈ আছোঁ আপোনালোকৰ সম্পূৰ্ণ ভিডিঅ'টো বহুত দীঘলকৈ দেখাব নোৱাৰিলোঁ যেনেকুৱা পালে ভিডিঅ'টো আৰু